तुम्हारा कोस्टा का ही नाता है इसलिए तुम्हारा कोई आती है ऐसे आमा चलो ओ बॉय है बात देख रहा है इसे ओए Thank you.
পুরনি কথাবিলাকে মনত সদায় মন্দ হয়নে পুরনি স্মৃতি
নাখন কুঁৱৰীয়ে তিনি তিনি মিটিলক নি আন্ধাৰ ৰাজ্যত থৈ আহিলগৈ। সেই ৰাজ্যত সকলো বস্তু আন্ধাৰ, তাতে এটি জকমকীয়া সোণৰ ঘৰ। সোণৰ ঘৰটোৰ ভিতৰত এখন সোণৰ সিংহাসন, তাতে এগৰাকী কুঁৱৰী বহি আছে। তেনেই হ'ল এন্ধাৰৰ কুঁৱৰী, লগত এটা মেকুৰী। মেকুৰীজনী বৰ পেট কপটীয়া, মুখ মিঠা, পেটটো তিতা। তিতিহঁতে নীলা চৰাইটো বিচাৰি আহিব বুলি শুনিয়ে ঠাই বৰ বেয়া পালে দেই, বৰ বেয়া পালে। আমার একটা মিলা ছড়াই নাই, কিন্তু ফর্ম করে দেখলে লাগবে আছে।
Shoot!